দীঘলতি দীঘল পাত গৰু চাৰে জাত জাত মায়ে সৰু বাপে সৰু তই হলি বৰ গৰু লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা। সকলোলৈকে ৰঙালী বিহুৰ হিয়া ভৰা ওলগ জনালোঁ। আজি যিহেতু গৰু বিহু সেয়ে দেউতা আৰু মই পুৱা উঠি কামত লাগি গৈছোঁ। মই মাহ হালধি পিচিলোঁ, দেউতাই মালা বনালে লাও বেঙেনা কাজল গুড়ি এইবিলাকেৰে। আৰু প্ৰথমে গৰুক মাহ হালধি তেল খুৱাই ল'লোঁ, তাৰপিছতে গৰুক গা ধুৱাবলৈ লৈছোঁ। আমাৰ ওচৰত যিহেতু নদী নাই, এনেকৈয়ে গৰুক গা ধুৱালোঁ। নদীত গা ধুৱালে ভাল লাগে ন, সকলোৰে গৰুবিলাক যিহেতু লৈ আহে একেলগে সকলোবিলাক ধোৱা হয়, চাই ভাল লাগে ন। বাৰু সেনেকুৱাও কথা নাই, গৰুক গা পা আমাৰ ধোৱা হৈ গ'ল। শেষত মই গা পা ধোৱা হোৱাৰ পিছত দীঘলতি পাতেৰে জাৰি আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। বাৰু আকৌ লগ পাম, আজিৰ কাৰণে আহিছোঁ দেই, বাই বাই।